gopar dam. Actually, I subscribe. I vlog to start for Kali Koshi City. Start to put it on the This Sabu I was super bold. This up, no. This up. Hey, Kela Sabaja. The beach shop, no beach shop. It at the stadium of one. He's a hobo. It's a video to Bondavuru. Direct stadium at the local. Oh, hi. I want to be talking to my issue. আৰু ভিতৰত যাব লাগিব মই ভাগৰি গৈছো আজি ইমান চলিছো কোট আৰু এনেকা ৰোড না ওপৰত ছোৱা দমে নাই চকু হাতত আহি যাব ক'ব পাৰা নাই বাপ ৰে বাপ মেৰা মসি হে ভাইয়া হে সব লোক দাদা নানী কে ইমতিহান দিয়া মামা লোক সব আজি কাৰ আজি কাৰ মেচ আছিল Rajasthan or Delhi. Free couple long bhitor para. Bachcha discount. Line or bhitor. Kam nahi na. Ticket to show. Yaar, ye bahut kosto hai. Thanda bhai, ye ticket ko bhaiji. Loisi, nahi mata haram ke hindon har la. Hey, shop na line. I'm going to go to the line. All of money out. Hey, Tata Shop. Back up a ship. It's a movie. I feel like a glass. Duty ticket puri jai ticket. More life set. Ki gaan bhuji ase ma. Bumpar. Aag lagade. Aaj hi car match ho pahuri jao. Rajasthan Delhi. I will support Delhi. Paisu. It is checking over my boarding pass. This is the mother India. Hey, Bootles, how? Kid, Dunya Kori Palace. Let's go. It's our police car. AK 47 EV. Kick gun. Headphone loan any call, that is for every now. Ticket for 100 lock. My apologies. I'm going to go to the next one.
আইছো মোবাইল কিনিব একদম ধুনীয়া জেগা যে ভাল লাগিছে চাও এতিয়া আইফোন চাও কি পাপাই মাৰিছে আৰু ঠাণ্ডা বোম্পা ভাই আইফোন 14 প্ৰ' মেক্স পাৰ্পল কালাৰ পৰি গ'লে মোৰ হাতৰ পৰা চুনা লাগি যাব হেডফোনটো বটলা যে মই কিনিব নোৱাৰোঁ হেডফোনটো বটলা এইটো কি অ' সৌৰভ যোশী কা ফোন অ' ভাই সৌৰভ যোশী গৰু কি হয় 13 এইটো 13 মা এইটো আমাৰ দাদা তাতে আছে 14 প্লাছ এইটো চাওক ডাঙৰ এইটো আৰু এইটো চিম না মই অলপমান ফোনটো টনত কৰি ৰাখোঁ অলপমান ইছু ঐ 12 এইটো চাওঁ এইটো কিমান 52 এইটো কি অ' 2000 টকাত দি আছে কি মোবাইল এই 13 মিনি 60,000 কিয় কিনিম মই এইটো চাওক 42,000 ঘড়ি যেতিয়া মই এটা মোৰ এইটো টাইমটো ভাল যাব তেতিয়া পিন্ধা যাব আৰু ৰবক ৰবক আমি গৈছোঁ ডাইৰেক্ট এপল ষ্ট'ৰ মানে আজিৰ জাৰ্ণিটো বহুত ডাঙৰ হৈছে মানে কি ক'ম এইটো মই অলপমান লিটিল ব্লগ বনাই আছোঁ এইখিনি কিয় মই আপোনাক কৈ আছোঁ মই মানে ভালদৰে ভিডিঅ' বনাব পৰা নাই মানে মই লৈ গৈছোঁ আমাৰ ফোনটো মেইন কথা মানে তাতে বুম ভিৰ আৰু মানে
মুখ নিজক ইমান ভোক লাগি আছিল আৰু তাতে এটা পানী পানীৰ দাম 20 টকা তাতে যায় যে 60 ৰুপিজ কি কৰিম ভাই তাৰপিছত এইটো পানী লৈছোঁ পানীটো ল'বই লাগিব মজবুৰী কা ফাইদা বুলি উলিয়াই গৈ তো তাৰে পিছত কৈছোঁ পপকৰ্ণ খাইছোঁ 50 টকা তাৰপিছত মানে গলাটো শুকাই গৈছে বমি বমি লাগি আছে সমোচা খাইছোঁ 50 টকা দুটা মানে মা এটা খাইছে মই এটা খাইছোঁ তাৰপিছততো মাথা ঘূৰাই আহিছে মই মেচৰ পৰা ওলাই গৈছোঁ মানে বাহিৰত আহিছোঁ তাৰপিছত তাতে কাউণ্টাৰত কৈছে কি একো প্ৰি এণ্ট্ৰি নহ'ব মানে আকৌ সোমাব নোৱাৰা টিকেটটো লৈ ফালি দিছে তাৰপিছত ঠিকে তাৰপিছত ওলাই আহি পাপাই আমাক পিক কৰিছে লখৰাৰ পৰা তাৰপিছত আমি গৈছোঁ এপল ষ্ট'ৰ মানে ফোন চাব কাৰণে তাৰপিছত আৰু কৈ আছোঁ আৰু কোনটো ফোন কিনিছোঁ এতিয়া নকওঁ ছাৰপ্ৰাইজ কাৰ হয় মোৰ মুখৰ হাঁহিটো চলো এইটো ষ্টেডিয়াম বাই বাই বৌ